অহা বারৰ পৰা আমি সেবাক বিলুপ্ত কৰাৰ পিছত অহা বারৰ পৰা ৰাজ্যত শিক্ষা সংকট হ'ব, মাধ্যমিক শিক্ষা সংকট নাথাকিব, উচ্চতৰ মাধ্যমিক শিক্ষা সংকট নাথাকিব, তাৰ জাগাত শিক্ষা সংকট থাকিব। আৰু আমি ক্লাছ টুৱেলভৰ পৰীক্ষাটো যাৰ পৰা ল'ৰা ছোৱালী ইঞ্জিনিয়াৰ হ'ব, ডক্টৰ হ'ব, সেই পৰীক্ষাটোকে আমি আটাইতকৈ গুৰুত্বপূৰ্ণ পৰীক্ষালৈ আমি ৰূপান্তৰ কৰিব খুজিম, যাতে জীৱনত দুটা পৰীক্ষা দিব নালাগে, বহুত বেছি গুৰুত্বপূৰ্ণ, জীৱনত যাতে এটা গুৰুত্বপূৰ্ণ পৰীক্ষা দিব পাৰোঁ আৰু যাৰ পৰাই আমি ডক্টৰ ইঞ্জিনিয়াৰ আদিলৈকে যাব পাৰোঁ। এতিয়া আমাৰ যিবিলাক প্ৰাইভেট স্কুল আছে, যেনে এতিয়াই মই ল'ৰা ছোৱালী প্ৰাইজ লওঁতে সুধিছোঁ ক'ত পঢ়া, ৰামানুজমত পঢ়োঁ, কি কৰোঁ, হায়াৰ ছেকেণ্ডেৰীত ষ্টেণ্ড কৰোঁ, ষ্টেণ্ডটো ইয়াৰ্ষ্টিক হ'ব নোৱাৰে, মেডিকেল ইঞ্জিনিয়াৰিঙত সেইখন স্কুলৰ পৰা কিমান ল'ৰা ছোৱালীয়ে নামভৰ্তি কৰিলে। গতিকে অহাবাৰ আমি এনাউন্স কৰিম ক্লাছ টুৱেলভত যে কোনখন স্কুলৰ পৰা কিমান ল'ৰা মেডিকেল ইঞ্জিনিয়াৰিং পাছ কৰিলে। ষ্টেণ্ডটো আমাৰ কাৰণে লক্ষ্য নহয়, আমাৰ কাৰণে কেতিয়াবা ষ্টেণ্ডটো এটা জীৱনৰ আমাৰ কাৰণে এটা ডিছইনচেনটিভ হৈ পৰে, যে মই ষ্টেণ্ড কৰিলোঁ কিন্তু মই মেডিকেলত ছিট নাপালোঁ, মই ষ্টেণ্ড কৰিলোঁ কিন্তু মই ইঞ্জিনিয়াৰিঙত ছিট নাপালোঁ। গতিকে প্ৰত্যেকখন হায়াৰ ছেকেণ্ডেৰী স্কুলৰ আমি ৰিজাল্ট এই ধৰণে আমি ঘোষণা কৰিম যে এইখন স্কুলৰ পৰা দুজনে মেডিকেলত পালে, এইখন স্কুলৰ পৰা এজনে ইঞ্জিনিয়াৰিঙত পালে, এইখন স্কুলৰ পৰা দহজন ল'ৰাই গৈ পেলাই গুৱাহাটী ইউনিভাৰ্চিটিত নাম লগালে। অৰ্থাৎ ষ্টুডেণ্টৰ ট্ৰেক ৰেকৰ্ডহে আমি ঘোষণা কৰিম যে পঞ্চাছগৰাকী ষ্টুডেণ্টে ইয়াৰ পৰা হায়াৰ ছেকেণ্ডেৰী দিছিলে, পঞ্চাছগৰাকী ষ্টুডেণ্টে গৈ কেনেধৰণে জীৱনত আগুৱাই যাব পাৰিলে। যিটো ৰিজাল্ট দিয়াৰ দিনাখন টিভিত হুলস্থুল হৈ যায় যে সাতজন ল'ৰাই ষ্টেণ্ড কৰিলে, পাঁচজন ল'ৰাই ষ্টেণ্ড কৰিলে, বাকীকেইজনে কি কৰিলে, পাঁচজনেতো ষ্টেণ্ড কৰিলে, বাকী পঞ্চল্লিছজনে কি কৰিলে, পঞ্চাছজনেতো পৰীক্ষা দিছিল। গতিকে পঞ্চাছজনৰ বিষয়ে যাতে ৰাইজে জানে তাৰ বাবে এটা আমি নতুন একাডেমিক ৰিপৰ্ট কাৰ্ডৰ আমি ব্যৱস্থা কৰিব খুজিছোঁ, য'ত নেকি ক্লাছ টুৱেলভৰ পিছত হেডমাষ্টৰজনে আমাক ৰিপৰ্ট দিব লাগিব, প্ৰিন্সিপালজনে আমাক ৰিপৰ্ট দিব লাগিব যে মোৰ পঞ্চাছজন ছাত্ৰ ছাত্ৰীয়ে ক'ত আৰু কেনেকৈ জীৱনৰ কক্ষপথত আগবাঢ়ি গ'ল, আৰু সেইটো আমি আনুষ্ঠানিকভাৱে প্ৰচাৰ বা প্ৰকাশ আমি সেইটো কৰিম। আৰু স্কুলবিলাকৰ যিটো মানদণ্ডৰ পৰীক্ষা, সেই মানদণ্ডৰ পৰীক্ষাত আমি সেইখন ৰিপৰ্ট কাৰ্ডক আমি আটাইতকৈ বেছি ব্যৱহাৰ কৰিম। এতিয়া যিটো আমাৰ ৰিপৰ্টিং ছিষ্টেম আছে, যে আমাৰ স্কুলবিলাকত কোনোবা স্কুলত এজন বা দুজন ল'ৰাই ষ্টেণ্ড কৰিলে, দেউতাক মাকে বাকী চল্লিছজনৰ বিষয়ে গম নাপায়, আৰু ষ্টেণ্ড কৰা দুজনক লৈ এটা যিটো ইউফৰিয়া হয়, তাৰ পৰা শিক্ষাকামী বৃত্তিৰ পৰা ব্যৱসায়লৈকে আমি ৰূপান্তৰ কৰাৰ প্ৰচেষ্টা কৰোঁ। সেইকাৰণে আমাৰ প্ৰচেষ্টা হ'ব যে হলিষ্টিক ফলাফল, যে গোটেই পঞ্চাছজন ষ্টুডেণ্টৰ কি হ'ল তাৰ বিষয়ে আমি যদি জানিব পাৰোঁ। আজি আমি কোনেও নুসুধোঁ, আমাৰ অসমত বহুত কেইখন ভাল ভাল স্কুল আছে প্ৰাইভেট ছেক্টৰত, কিন্তু আমি তেওঁলোকক প্ৰশ্ন নকৰোঁ যে তোমালোকৰ গোটেইকেইজন ষ্টুডেণ্ট ক'ত গ'ল, কাৰণ মই যেতিয়া মেডিকেল কলেজবিলাকত যাওঁ এই ষ্টুডেণ্টবিলাকক মই দেখা নাপাওঁ, ইঞ্জিনিয়াৰিং কলেজবিলাকত গ'লে এই ষ্টুডেণ্টবিলাকক দেখা নাপাওঁ। তাৰমানে আমি ল'ৰা ছোৱালীক কম্পিটিটিভ কৰাত ব্যৰ্থ হৈছোঁ। ক্লাছ টুৱেলভৰ পৰীক্ষাক আমি থিয়ৰিটিকেলি গুৰুত্ব দিয়াৰ ফলত এবছৰ ল'ৰা ছোৱালী অফ ল'বলগীয়া হয়, আকৌ মেডিকেলৰ কাৰণে নতুনকৈ পঢ়িবলগীয়া হয়, ইঞ্জিনিয়াৰিঙৰ কাৰণে নতুনকৈ পঢ়িবলগীয়া হয়। কিন্তু যদি ক্লাছ টুৱেলভৰ পৰীক্ষাতে যদি মেডিকেল এণ্ট্ৰেঞ্চৰ বিষয়ে আমি পঢ়িব পাৰোঁ, ইঞ্জিনিয়াৰিং এণ্ট্ৰেঞ্চৰ বিষয়ে পঢ়িব পাৰোঁ, তেতিয়া সকলোৰে জ্ঞান বৃদ্ধি হ'ব, সকলোৰে উৎসাহ বৃদ্ধি হ'ব। গতিকে আমাৰ বিদ্যালয়বিলাকক লাহে লাহে আমি প্ৰতিযোগিতাৰ পৰিৱেশলৈ লৈ যাব লাগিব। 1500-2000 মেডিকেল ছিট হ'ব, আৰু আমাৰ এজনো ছাত্ৰ ছাত্ৰী ডক্টৰ নহ'ব, ইঞ্জিনিয়াৰ নহ'ব,
তিনিচুকীয়াত মেডিকেল কলেজ হ'ব, তিনিচুকীয়াৰ এজন ল'ৰাও মেডিকেলত নপঢ়িব, গোলাঘাটত মেডিকেল কলেজ হ'ব, গোলাঘাটৰ এজন ল'ৰাও গোলাঘাটত মেডিকেল নপঢ়িব, এই ধৰণে আমি চলি থাকিলে এসময়ত আমাৰ সন্মুখত অন্ধকাৰ আহিব। বিদ্যালয়বিলাকৰ মাজত প্ৰতিযোগিতা হ'ব লাগিব আৰু প্ৰতিযোগিতা স্তেনেৰে নহয় সমগ্ৰ ছাত্ৰকেইজনৰ জীৱনৰ ওপৰত প্ৰতিযোগিতা হ'ব লাগিব আৰু তেতিয়া আমি আগুৱাই যাব পাৰিম। ৰাষ্ট্ৰীয় শিক্ষা নীতিয়ে দেখুৱাই দিয়া পথেৰে আমি আগুৱাই যাব পাৰিম। অহা বছৰৰ পৰা আনন্দৰাম বৰুৱা বঁটাৰ যি ব্যৱস্থা সেই ব্যৱস্থাৰ পৰিৱৰ্তন হ'ব। কাৰণ আমি সকলোৱে জানো যে নতুন শিক্ষানীতিত দশমমান শ্ৰেণীৰ যিটো আমাৰ আগৰ গুৰুত্ব আছিল সেই গুৰুত্ব নোহোৱা হ'ব। দশমৰ পৰা বাৰলৈ যিটো জাৰ্ণি তাক আমি স্মুথ কৰিব খুজিছোঁ যাতে দশমমানৰ পৰীক্ষাটোলৈ ল'ৰা ছোৱালীয়ে জীৱনৰ পোৱা নোপোৱাৰ হিচাপ কৰি নেপেলায়। জীৱনৰ পোৱা নোপোৱাৰ হিচাপ ক্লাছ টুৱেলভত হ'ব, কিন্তু দশমমান শ্ৰেণীতে যাতে তেওঁলোকে এটা হিমালয় সদৃশ পৰীক্ষা এটাক অৱতীৰ্ণ হ'ব নালাগে তাৰ বাবে শিক্ষানীতিখনত দ্বাদশ মানটোৰ ওপৰত আমি গুৰুত্ব বেছিকৈ প্ৰদান কৰিছোঁ। সেইবাবে আমি আনন্দৰাম বৰুৱা বঁটাৰ পৰিৱৰ্তে আনন্দৰাম বৰুৱা বৃত্তিলৈ আমি ইয়াক ৰূপান্তৰ কৰিব খুজিছোঁ। ক্লাছ ফাইভত আনন্দৰাম বৰুৱা বৃত্তি প্ৰতিযোগিতা আমি পাতিম, য'ত নেকি আমি ৰাজ্যখনৰ 10,000 ছাত্ৰ ছাত্ৰীক আমি বৃত্তি প্ৰদান কৰিম। অষ্টমমান শ্ৰেণীত সেৱাৰ জৰিয়তে আমি আৰু এটা বৃত্তি প্ৰতিযোগিতা পাতিম, য'ত আমি আৰু 10,000 ছাত্ৰ ছাত্ৰীক আনন্দৰাম বৰুৱা বৃত্তি প্ৰদান কৰিম। আৰু দশমমান শ্ৰেণীৰো 75% পৰিৱৰ্তে প্ৰথম 10,000 ছাত্ৰ ছাত্ৰীক আমি আনন্দৰাম বৰুৱা বৃত্তি দশমমান মেট্ৰিক পৰীক্ষাক আমি বৃত্তি পৰীক্ষাও বুলি মানিম আৰু আমি 10,000 ছাত্ৰ ছাত্ৰীক আনন্দৰাম বৰুৱা বৃত্তি প্ৰদানৰ আমি ব্যৱস্থা কৰিম। অৰ্থাৎ প্ৰতি বছৰে 30,000 ছাত্ৰ ছাত্ৰীয়ে অসমত আনন্দৰাম বৰুৱা বঁটাৰ পৰিৱৰ্তে আনন্দৰাম বৰুৱা বৃত্তি লাভ কৰিব আৰু আমি ইয়াৰ জৰিয়তে এটা প্ৰতিযোগিতাৰ পৰিৱেশ এটা নিৰ্মাণ কৰাৰ বাবে আমি চেষ্টা কৰিম। ভারত মাতা কে জয়।